কিলোমিটাৰ হ'ব না 2 কিলোমিটাৰ হ'ব সো মই যাই আছো টিমাৰি বজাৰ আৰু ভাবিলো আৰু হেতৰ লগত লগ কৰো আৰু হেতৰ এটা চেনেল আছে হে গাইজ কোনো মাই ইউটিউব চেনেল আকৌ লেটাৰ টু ভিডিও লৈ সো গাইজ আজিৰ ভিডিওটো আপোনালোকৰ কাৰণে আনিলো সো আজি আপোনালোকক মৰিয়াৰ পৰিৱেশনে দেখাবলৈ চেষ্টা কৰিম সকলো ভিডিওটো ষ্টাৰ্ট কৰো গাইজ আৰু মোৰ ফ্ৰেণ্ড বা ভাইটিটো কল কৰিলোঁ আৰু সি আহি আছে তো মোক ৱেইট কৰিব ক'লে মই ৱেইট কৰি আছোঁ আৰু আপোনালোকে ৱেইট কৰা তো আহিলে আপোনালোকক দেখাম আৰু কিবা তো গাইজ আৰু এতিয়াও ৰখি আছে আৰু ইয়াতে এতিয়ালৈকে অহা নাই তো আহিব কেতিয়া আৰু ৰখি আছোঁ ৱেইট কৰোঁ গাইজ ফাইনেলি আহি পালোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো হেই হাই কৰি দিয়া আৰু আহি পালোঁ আৰু মই আৰু ইহঁতৰ ঘৰৰ পৰা মোৰ ঘৰ মোটামুটি 2 কিলোমিটাৰ হ'ব না 2 কিলোমিটাৰ হ'ব তো মই যাই আছোঁ টিমাৰি বজাৰত আৰু ভাবিলোঁ আৰু সিহঁতৰ লগত লগ কৰোঁ আৰু ইহঁতৰ এটা চেনেল আছে MK Channel 24 চ' আপোনালোকে চাব ডিছক্ৰিপশ্যনত আছে আৰু কিবা ভাইটিক কিবা কিবি সুধোঁ চ' এক নম্বৰ প্ৰশ্ন হ'ল ভাইটি আপোনাৰ ছাবস্ক্ৰাইব কিমান হ'ল মোৰ ছাবস্ক্ৰাইবটো ইমান হোৱা নাই এতিয়ালৈকে মানে কি ক'ম আৰু যেতিয়া মানে ছাবস্ক্ৰাইবটো মোৰ আপোনালোকে মানে মোক ছাপোৰ্ট কৰিব মানে ছাবস্ক্ৰাইবটো অলপমান বেছি এতিয়া চাব পাৰিম তো ঠিক আছে ভাইটি আৰু চাব আপোনালোকে যাব যাই পিনি ভাইটি চেনেলটো ভিজিট কৰিব অলপ আৰু ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো নেক্সট কুৱেশ্যন এটা সুধোঁ আৰু ভাইটি তুমি কেতিয়াৰ পৰা চেনেল ষ্টাৰ্ট কৰিছা মই চেনেলটো ষ্টাৰ্ট কৰিছোঁ মানে 2019ৰ ফেব্ৰুৱাৰীৰ মানে 3 তাৰিখে নাকি মানে 2-3 তাৰিখৰ ভিতৰত মানে কৰিছোঁ ধৰি লোৱা 1 বছৰ হ'ল আৰু এতিয়ালৈকে ভাইটি পইচা কিমান পালা ইউটিউবৰ পৰা মইতো ইউটিউবৰ পৰা এতিয়ালৈকে মানে আমি আগতে মোৰ এটা ভিডিঅ' আছিল ইউটিউবৰ পৰা কিমান টকা পালোঁ এইটো তুমি কৈ দিছোঁ মানে ইউটিউবত ইমান পইচা মানে আঘাত আহিলে নহ'ব মানে মই এতিয়ালৈকে ইউটিউবৰ পৰা কোনো ধৰণৰ পইচা পোৱা নাই পইচাৰ মানে পইচাৰ পিছত মই নাভাবোঁ আপোনালোকে যদি মোক ছাপোৰ্ট কৰে মোক ছাবস্ক্ৰাইবাৰ বা মোক ভিউজ লাগে মোক এতিয়া আৰু পইচা নালাগে চ' থেংক ইউ চ' মাছ ভাইটি মোৰ কুৱেশ্যনৰ এনচাৰ দিবলৈ চ' আৰু যাব চাইব আৰু ভাইটি ইয়াতে থাকে আৰু আপোনালোকক দেখালোঁ মই ৱেইট কৰি আছিলোঁ আৰু ভাইটিক কল কৰিলোঁ 2 বাৰমান আৰু আহি কিনে অলপ লেট হ'ল চ' কিছু নহয় আৰু গাঁৱত চলে সেইবিলাক লেট কৰিবলৈ চ' আৰু ভাইটি কিবা ক'বা কিবা ক'ম মানে আপোনালোকে মানে যিসকলে মানে মানে ভাইৰ চেনেলটো চাই আছে মানে ষ্টাইল লাইফ নেকি হয় ষ্টাইল লাইফ যিসকলে চাই আছে প্লিজ মানে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মানে সিহঁতে আগবাঢ়ি যাব পাৰে চ' থেংক ইউ চ' মাছ দাদা আৰু এটা কথা আৰু সকলোৱে মোক সুধিছিলা যে ভাইটিক মই ছাবস্ক্ৰাইব কিমান হ'ল চ' মোৰ ছাবস্ক্ৰাইব 1K ক্ৰছ কৰিলে চ' থেংক ইউ চ' মাছ সকলোকে আৰু মোক ছাপৰ্ট কৰা আৰু দাদাক অলপ ছাপৰ্ট কৰিবা প্লিজ দেই আপোনালোকৰ কাৰণে বহুতে কষ্ট কৰি আছে আমাৰ দাদাই ত' আপোনালোকে প্লিজ যিহেতু মানে সকলোকে চাই থাকিবলৈ অনুৰোধ জনাওঁ চ' আৰু এনেকৈ দিলোঁ দাদাক থেংক ইউ চ' মাছ দাদা আৰু এনেকৈ মই এতিয়া যাই আছোঁ শিঙিমাৰিলৈকে আপোনালোকে চাই থাকক ভিডিঅ'খন এনেকৈ যাওঁ থাকোঁতে এখন ব্ৰিজ পালোঁ সেইখন ব্ৰিজৰ ওপৰ দি শিঙিমাৰি বজাৰলৈ যাব লাগিব আৰু সেইখন ব্ৰিজৰ নাম হ'ল হুকছৰ দলং বুলি কয় চ' অলপ দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকক thank you.
শিমুরি বাজার এখন হল হাট শিমুরি বাজার অলপ চাওক না আৰু হেখনি হল মৰমৰ হাট শিমুরি কলেজ চাওক না কটা হল মানে যেটো লকডাউন চলি আছে ন সেইকাৰণে শিঙিমাৰী বজাৰ সেইখন হল শিঙিমাৰী বজাৰৰ অৱস্থা পৰিস্থিতি আৰু মানুহ নাই কিয় জানানে লকডাউন চলি আছে সেইকাৰণে যিকোনো মানুহ ওলাই আছে আৰু সিহঁতৰ পাৰ্চনেল কামৰ কাৰণে ওলাই আছে চ' সিহঁতৰ দোকান কেইটা বন্ধ আৰু হঠাৎ এটা দুটামান দোকান খোলা হকে শিঙিমাৰী বজাৰখন দেখাব চেষ্টা কৰিম আৰু সেইখন হ'ল আমাৰ বাছ ষ্টেণ্ড চ' সেইখন শিঙিমাৰী বজাৰ আৰু এতিয়া যাং মই ঘৰত সেইখিনিদি যাব লাগিব ঘৰত চ' আৰু ইয়াত আৰু বজাৰ হয় চ' আজি বন্ধ আৰু এতিয়া যাম মই ঘৰত আৰু এতিয়া ঘৰত যে আপোনালোকৰ লগত কথা কৈছোঁ অ'কে চ' গাইজ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল মোক কমেণ্টত জনাব আৰু যোনে যোনে মোৰ চেনেল নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'খন শ্বেয়াৰ কৰি দিব চ' গাইজ আজি ইমানে আজিলৈ টাটা আকৌ আহিম এটা নতুন ভিডিঅ'লৈ চ' টাটা